नमस्कार स्वागत बजाया बतरी स्टुडियो परस्मिता भारत विगत चौबीस घंटा सर्वाधिक पचपन्न हजार आठसत्तर जन आक्रांत कोविड नाइन्टीन आक्रांत हो मृत्यु सपति लैसे सतश उनाशी जन लोक देश में कोविड नाइन्टीन आक्रांत हो मृत्यु पैंतीस हजार सतश सतचल्लिश जनर भारत बर्तमान षोलो लाख आठत्रिश हजार आठश सत्तर जन आक्रांत आरोग्य लाभ कर दस लाख सत्तावन हजार आठश पांच जनको लोक बर्तमान चिकित्साधीन हो पांच लाख पंचल्लिश हजार तीनश ऊर जने पुनः जाना भारत विगत चौबीस घंटा सर्वाधिक पचपन्न हजार आठसत्तर जन आक्रांत कोविड नाइन्टीन और कोविड नाइन्टीन आक्रांत हो मृत्यु सपति लैसे सतश उनाशी जनको लोक देश में कोविड नाइन्टीन आक्रांत हो मृत्यु हा लोर संख्या बर्तमान पैंतीस हजार सतश सतचल्लिश जन बर्तमान लगे षोलो लाख आठत्रिश हजार आठश सत्तर जन आक्रांत आरोग्य लाभ कर दस लाख सत्तावन हजार आठश पांच जनको लोक बर्तमान चिकित्साधीन हो पांच लाख पंचल्लिश हजार तीनश ऊर जन जोरहाटर निमाती घाट कांग्रेस प्रतिबादी कार्यसूची निमाती माजुली संजुगी दलंग निर्माण नाम दीर्घनी राज्यक आभुआ भारी अहार प्रतिबाद कांग्रेस दल निमाती घाटर कमलाबारी घाट फेरी जात्रार लुटर बुकुत अभिनव प्रतिबादी कार्यसूची निमाती घाट निमाती कईनक विदाय नामे आरम्भ कर एक प्रतिबादी कार्यसूची অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সম্পাদক ৰাণা গোস্বামীকে মুখ্য কৰি বহুসংখ্যক কংগ্ৰেছৰ শীৰ্ষ বিষয়ববীয়া উপস্থিত থাকে দুহেজাৰ ষোল্ল চনৰ সাতাইছ ফেব্ৰুৱাৰী নিমাতীঘাট কমলাবাৰী সংযোগী দলংখনৰ আধাৰশিলা স্থাপন কৰি ৰাইজক প্ৰতাৰণা কৰিছিল বিজেপি দল তথা সৰ্বানন্দ সোণোৱাল তাৰ পিছতেই নিমাতীঘাটত নিমাতী কইনাক বিদায় শীৰ্ষক এক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে কংগ্ৰেছে নিমাতীঘাটৰ কৃতিত্ব য'ত ইতিমধ্যে এই প্ৰতিবাদস্থলীত বহুসংখ্যক লোকৰ আগমন ঘটে আৰু ফেৰীৰ বুকুত গৈ প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছে এক অভিনৱ প্ৰতিবাদী কাৰ্যসূচী দুহেজাৰ ষোল্ল চনত প্ৰধানমন্ত্ৰীয়ে দিয়া দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতি আজিলৈ পূৰণ নকৰাত এনেদৰে ক্ষোভ ব্যক্ত কৰে কংগ্ৰেছে আজি এই নিমাতীঘাটৰ পৰা আমি কমলাবাৰীলৈ আমি এটা অভিনৱ প্ৰতিবাদী যাত্ৰা আমি কৰিব আহিছোঁ আৰু আমাৰ এই প্ৰতিবাদী যাত্ৰাটোৰ নাম দিয়া হৈছে নিমাতী ঘাটত নিমাতী কন্যাক বিদায় আজি আমি প্ৰতীকভাৱে এই নিমাতী ঘাটত আমি নিমাতী কন্যাক আমি বিদায় দিম আৰু দুহেজাৰ একৈশত অসমৰ ৰাইজে এই নিমাতী কন্যাক বিদায় দিব আজি আমি প্ৰতীক হিচাপে আমি বিদায় দিব ওলাইছোঁ আৰু নিমাতী কন্যাক কাক কৈছোঁ আপোনালোকে জানে নিমাতী কন্যা আন কোনো নহয় আমাৰ মুখ্যমন্ত্ৰী শ্ৰীযুত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তেখেতক আমি নিমাতী কন্যা নাম দিছো যে নিমাতী কন্যাই যেনেকৈ নীৰৱে থাকে কোনো মাত নামাতে কোনো প্ৰতিবাদ নকৰে ন্যায্য দাবীৰ কাৰণেও প্ৰতিবাদ নকৰে আমাৰ সোণোৱাল ডাঙৰীয়ায়ো তেওঁ নিজৰ গাড়ীখন সুৰক্ষিত কৰিবৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ ওচৰত কোনো ধৰণৰ অসমৰ স্বাৰ্থৰ বাবে অসমৰ স্বাৰ্থ বাদ দিলো তেওঁৰ নিজৰ গৃহ সমষ্টিৰ বাবে তেওঁ কোনো ধৰণৰ প্ৰতিবাদ কৰাৰ তেওঁ সাহস নহল আজি এই চাৰে চাৰি বছৰত আৰু কেতিয়া প্ৰতিবাদ কৰিব কাইলৈৰ পৰা দেশজুৰি আৰম্ভ হ'ব আনলক থ্ৰী কৰোণাৰ ভয়াৱহ সংক্ৰমণৰ মাজতে আনলক থ্ৰীত বহু শিথিলতা কৰিছে কেন্দ্ৰীয় চৰকাৰে সেই অনুসৰি দেশজুৰি অব্যাহত থকা নিশাৰ সান্ধ্যান উঠাই দিয়া হৈছে এতিয়াৰ পৰা নিশাৰ ভাগতো কৰিব পাৰিব যাতায়ত আনহাতে আনলক থ্ৰীত খোলা হৈছে জিম যোগ কেন্দ্ৰ বাৰ চিনেমা হল একত্ৰিশ আগষ্টলৈকে বন্ধ থাকিব শিক্ষানুষ্ঠান বিনোদন পাৰ্ক থিয়েটাৰৰ লগতে সামাজিক ধৰ্মীয় অনুষ্ঠান কেন্দ্ৰীয় চৰকাৰৰ নিৰ্দেশনা অনুসৰি অসমতো এক আগষ্টৰ পৰা উঠাই দিয়া হ'ব নিশাৰ সান্ধ্যান অৱশ্যে গুৱাহাটী মহানগৰীত দুই আগষ্টলৈ অব্যাহত আছে লকডাউন অসমত ভয়ংকৰভাৱে বৃদ্ধি পোৱা কৰোণা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখিয়ে ৰাজ্য চৰকাৰে কি সিদ্ধান্ত লয় সেয়া পৰৱৰ্তী সময়তহে স্পষ্ট হ'ব কাইলৈ পবিত্ৰ ঈদ উজোহা কৰোণা আতংকৰ মাজতে ঈদ উদযাপন কৰিবলৈ সাজু হৈছে ইছলাম ধৰ্মী লোকসকল বিশ্বজুৰি হোৱা কৰোণাৰ সংহাৰৰ বাবে এইবাৰ ব্যাপক উৎসাহ পৰিলক্ষিত হোৱা নাই ঈদৰ তথাপিও ইছলাম ধৰ্মী লোকসকলে অনুচুপীয়াকৈ হলেও ঈদ উদযাপন কৰিবলৈ প্ৰস্তুতি চলোৱা পৰিলক্ষিত হৈছে চৰকাৰী নিৰ্দেশনা অনুসৰি মছজিদ অথবা ঈদগাহ ময়দানত সমূহীয়া নামাজ পঢ়িব নোৱাৰিব ইয়াৰ পৰিৱৰ্তে ঘৰে ঘৰে নামাজত অংশ ল'ব লাগিব ইছলাম ধৰ্মী লোকে সমগ্ৰ দেশৰ লগতে অসমতো ঈদ পালনৰ বাবে সাজু হৈছে ইছলাম ধৰ্মী লোক ঈদৰ বাবে বজাৰতো দেখা গৈছে কিছু পৰিমাণে ভিৰ ঈদৰ বাবে ঘৰে ঘৰে পিঠা পনা বনোৱাত এনেদৰে ব্যস্ত হৈ পৰিছে মহিলাসকল ৰাজ্যজুৰি কৰোণাৰ আতংক বানপানীৰ মাজতো ঈদ পালনৰ প্ৰস্তুতি চলাইছে এনেদৰে
অসমত দৈনিক ভয়ংকৰ ওপৰ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা বৃহস্পতিবাৰে ৰাজ্যখনত সৰ্বাধিক 2112 জন আক্ৰান্ত হৈছে 38,407 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা 41,028টা টেষ্টৰ ভিতৰত 2112 জনৰ পজিটিভ চিনাক্ত ইয়াৰ ভিতৰত গুৱাহাটী 283 জন কামৰূপত 210 জন আক্ৰান্ত হৈছে নগাঁও 211 আৰু শোণিতপুৰত 132 জন আক্ৰান্তক চিনাক্ত কৰা হৈছে বৰ্তমানলৈকে কৰোনাই প্ৰাণ কাঢ়িলে 94 জন লোকৰ দৈনিক বৰ্তমান আক্ৰান্ত সংখ্যা বৃদ্ধি পাবলৈ লৈছে বৃহস্পতিবাৰৰ দিনটো ৰাজ্যখনত সৰ্বাধিক 2112 জন আক্ৰান্ত হৈছে 38,407 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা 41,028টা টেষ্টৰ ভিতৰত 2112 জনৰ পজিটিভ চিনাক্ত হৈছে ইয়াৰে ভিতৰত গুৱাহাটী 283 জন কামৰূপত 210 জন আক্ৰান্ত হৈছে নগাঁও 211 আৰু শোণিতপুৰত 132 জন আক্ৰান্তক চিনাক্ত বৰ্তমানলৈকে কৰোনাই প্ৰাণ ল'লে 94 জনক ফেলে জামুগুৰি হাতত খিলঞ্জিয়াৰ ওপৰত বৰ্বৰ আক্ৰমণ সন্দেহজনক লোকৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ শূন্যলৈ গুলীচালনা আক্ৰমণত আৰক্ষীৰ লোকসহ আহত 12 জনৰ অধিক ভূমি আবণ্টন কাৰ্যসূচীত কুৰুক্ষেত্ৰ বৃহস্পতিবাৰে পুৱা চকী ঘাটত চতিয়া সমষ্টিৰ 30টাকৈ আত্মসহায়ক গোট তথা কৃষি গোটক কৃষি কৰ্মৰ বাবে প্ৰশাসনে ভূমি আবণ্টনৰ ব্যৱস্থা কৰে পুৱা ন যোৱাৰ ৰাজহ চক্ৰ বিষয়া ৰাজদীপ কাকতিৰ উপস্থিতিত মাটিৰ সীমা নিৰ্ধাৰণ কৰি থকা অৱস্থাতে এটা 20-25 জনীয়া সন্দেহজনক নাগৰিকৰ দলে অতৰ্কিতে ডা জাতি জুমজুই প্ৰশাসনৰ লোকৰ লগতে আত্মসহায়ক গোটৰ সদস্যসকলক আক্ৰমণ কৰে এই ঘটনাত জামুগুৰি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰাঞ্জল কুমাৰ নাথৰ লগতে 12 জনকৈ লোক আহত হয় পৰিৱেশ উত্তপ্ত হৈ পৰাত আৰক্ষীয়ে কেইবাজাৰ শূন্যলৈ গুলী নিক্ষেপ কৰাত আক্ৰমণ চলোৱা সন্দেহজনক নাগৰিকসকল পলাই সাৰে পিছত এই ঘটনা জামুগুৰি অঞ্চলৰ চৌপাশে বিয়পি পৰাত শ ৰাইজে হাতে হাতে জাতি জুম লৈ উপস্থিত হোৱা ঘটনাস্থলীত আৰু সন্দেহজনক নাগৰিকৰ বাসগৃহসমূহ ভাঙি তহিলং কৰে এই ঘটনাত মটৰ চাইকেল অট' ভানকে ধৰি কেইবাখনো বাহন ক্ষতিগ্ৰস্ত হৈছে পিছৰ ঘটনাস্থলীত চতিয়াৰ বিধায়ক পদ্ম হাজৰিকা আৰু শোণিতপুৰ জিলাৰ আৰক্ষী অধীক্ষক মুগ্ধজ্যোতি মহন্ত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে উল্লেখযোগ্য যে 7 ফেব্ৰুৱাৰী মাহত চতিয়া সমষ্টিৰ অন্তৰ্গত চকীঘাট দীঘলি চাপৰি ননকে গতাইমাৰিকে ধৰি লালেটাপু আদি চৰ চাপৰিৰ পৰা 473টা সন্দেহজনক পৰিয়ালক শোণিতপুৰ জিলাৰ প্ৰশাসনে উচ্ছেদ কৰিছে ইয়াৰ উপৰিও চৰ চাপৰিসমূহৰ শ শ বিঘা চৰকাৰী মাটি অবাধে বেদখল কৰি থকা লোকসকলক চৰকাৰী মাটি এৰি দিবলৈ প্ৰশাসনে নিৰ্দেশ জাৰি কৰিছিল যদিও মাটি এৰি দিব নোখোজা একাংশ সন্দেহজনক লোকে পৰিকল্পিতভাৱে আজি এই আক্ৰমণ সংঘটিত কৰা বুলি জানিব পৰা গৈছে এয়া মানুহ এই অঞ্চলত বহি আছিল এভিকশ্যন কৰাৰ পিছত আমাৰ থলুৱা যুৱকসকলক গোট কৰি পেলাই ইয়াত মাটি দিয়া হৈছে তেওঁলোকে নিজৰ মাটিত খুটা পুতি থকা অৱস্থাত কেইজনমান দুৰ্বৃত্ত আহি আক্ৰমণ কৰিবলৈ উদ্যত হয় আৰু সেই খবৰ যেতিয়া প্ৰশাসনে পাইছে চাৰ্কল অফিচাৰ অ'চি ইয়ালৈ অহাত চাৰ্কল অফিচাৰ অ'চিক তেওঁলোকে আক্ৰমণ কৰিছে অ'চি বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে চাৰ্কল অফিচাৰো পাথৰ মাৰি ভৰিত তেওঁ দুখ পাইছে আৰু অ'চি মূৰ ফাটি গৈছে যে অ'চিয়ে ফায়াৰ কৰিহে বাচিব লগা হৈছে গতিকে যি ঘটনা ঘটিছে সেইটো এটা আমাৰ কাৰণে অশুভ সংকেত মানে আমাৰ নিজৰ মাটিতে বাহিৰা মানুহে আহি ইয়াত যিটো আক্ৰমণ কৰিলে আজি থলুৱা যুৱকৰ ওচৰত এইটো জাতিটোৰ কাৰণে অতি দুৰ্ভাগ্যজনক প্ৰথমতে ইঞ্জুৰি হৈছে লাষ্ট বাঁহৰ লাঠি দি পেলাইও মাৰিছে তেওঁলোকে আমাৰ অচি ইঞ্জুৰি হৈছে দুজনমান কষ্টকলৰ পাথৰ লাগি ইঞ্জুৰি হৈছে অচি দিলে আমি দুজন ইঞ্জুৰ্ড হৈছে এতিয়া পৰিস্থিতি শান্ত হৈ আছে আমি চাই আছোঁ যিকেইজনে কৈছে সেইকেইজনক অনতিকলম আজি সামৰিক মৰ্যাদাৰে শেষকৃত সম্পন্ন হ'ব মণিপুৰত উগ্ৰপন্থীৰ এম্পোচত শ্বহীদ হোৱা বজালীৰ আছাম ৰাইফলছৰ জোৱান প্ৰণয় কলিতাৰ পাঠশালাৰ ঘটপৰা হালগিৰি ঘাটত সম্পন্ন হ'ব শেষকৃত বৰ্তমানে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে জোৱানজনৰ গৃহ গাঁৱত 2001 চনত ডিমাপুৰত চতুৰ্থ আছাম ৰাইফলছত যোগদান কৰিছিল প্ৰণয় কলিতাই চলিত বৰ্ষৰ জানুৱাৰী মাহত অন্তিমবাৰৰ বাবে পাঠশালাৰ ঘৰখনলৈ আহিছিল প্ৰণয় কলিতা আৰু আজি শেষকৃত সম্পন্ন কৰা হ'ব শ্বহীদ গৰাকী আৰু ইতিমধ্যেই পৰিয়ালৰ লোকসকল এনেদৰে কান্দোনত ভাগি পৰা পৰিলক্ষিত হৈছে 2001 চনত আছাম ৰাইফলছত তেওঁ যোগদান কৰিছিল আৰু বৰ্তমান পাঠশালাৰ এই গৃহত শোকাকুল পৰিৱেশে বিৰাজ কৰিছে মণিপুৰত উগ্ৰপন্থীৰ হাতত
নিহত হওয়া বজালির যে প্রণয় কলিতা, প্রণয় কলিতা গৃহত ইতিমধ্যে আহি উপস্থিত হয়েছে। বরপড়া জেলা উপায়ুক্তর লগতে বরপড়া জেলা যে আরক্ষী অধীক্ষক আর এই পরিয়ালটো এতিয়া যে সকল পরিবেশ এই দৃশ্য নৈতিকভাবে দেখাবলে অনুরোধ জানাইছো যে এনেকুৱা এক পরিবেশের মাজতে কাইলৈ এই স্থানতে এই বীর শহীদ প্রণয় কলিতা প্রণয়ের অন্ত্যেষ্টিক্রিয়া সম্পন্ন করা হব সম্পূর্ণ রাজ্যিক মর্যাদা যায়। আর এই আজির এই সময়ত যে কাইলৈ কেন ধরনের এই প্রস্তুতি চলা হব বা এই পরিয়ালটো কেন ধরনের সমবেদনা জ্ঞাপন করেছে এই বিষয়ে জানিবলৈ আগবাড়ছিল জেলা উপায়ুক্তর ওসরলে। স্যার কাইলৈ কেন ধরনের প্রস্তুতি করেছে অন্ত্যেষ্টিক্রিয়া? আমার সম্মানীয় মুখ্যমন্ত্রী মহোদয় আমাক নির্দেশনা দিছে যে আমি উপায়ুক্ত আর আরক্ষী অধীক্ষক তেখেতসকলের ঘরলে আহি পেলাই তেখেতসকলের পরিয়াললে সমবেদনা জ্ঞাপন করবলে আমাক নির্দেশনা দিছে। আর সেই আমি সেই নির্দেশনা পালন করে আমি আহি উপস্থিত হয়েছোহি। আর বাকি তেখেতর যিখিনি অন্ত্যেষ্টিক্রিয়ার কথা আছে, আমার বীর শহীদগৰাকীৰ যেটা অন্ত্যেষ্টিক্রিয়া সেইটো সম্পূর্ণ আমার যেটা সামরিক মর্যাদায় হব আর সেইটো আপনার আমার মানে এতিয়ালৈকে আমার শীর্ষস্থানীয় বিষয়াসকলে সেইটো চর্চা করে আছে আর মণিপুরের লগতো যোগাযোগ করে আছে। সেইটো আমি গম পাওয়া মাত্রকে আমি আপনাদের লগত শেয়ার করবলে সক্ষম হম। হয়, কাইলৈ সম্পূর্ণ রাজ্যিক মর্যাদায় এই স্থানতে অন্ত্যেষ্টিক্রিয়া সম্পন্ন করা হব। আর 2001 চনত এই প্রণয় কলিতা আরক্ষী যোগদান করেছিল আর ইয়ার পিছতে 2000 পরবর্তী সময় বিবাহপাশত আবদ্ধ হয়েছিল আর এটা 7 বছরে আর 1.5 বছরে কন্যা সন্তান এই হয়ে গেছে। পিতৃ মাতৃ আছে আর এই যে অকাল মৃত্যু, অকাল মৃত্যুত সমগ্র অঞ্চলবাসী এটা সকল উদ্বল হয়ে পড়েছে। আর আমি দেখবলে পাইছো যে এই স্থানত ইতিমধ্যে স্থানীয় যখন যুবক যুবকসকলে ইতিমধ্যে বন্তি প্রদানের আত্মার সদগতি কামনা করেছে। আর আমি যে নিজ এটিনের তরফের এই বীর শহীদজনলে আমি জানাইছো সমবেদনা। অভয়াপুরী বর্ণালী রায় নামৰ এগৰাকী ছাত্রীর কার্য দৃষ্টি আকর্ষণ করেছে সকলরে। করোনার মহামারীর ফলত ঘরতে আবদ্ধ হয়ে থাকিবলগীয়া হওয়াত বর্ণালীয়ে মমর সহায়ত আকর্ষণীয় ফুলদানিকে ধরে বিভিন্ন সামগ্রী প্রস্তুত করেছে। সরেপরা ছবি আঁকি ভালপা বর্ণালীয়ে নানা ধরনের ছবি তথা ডুডল আর্টও করে। এবার বিশেষক লকডাউনের দীঘলীয় বন্ধ পাত বর্ণালীয়ে সাজি উলিয়াইছে কিছু আকর্ষণীয় সামগ্রী। মেধাবী ছাত্রী বর্ণালী রায়ের এই সৃষ্টিশীলতায় সকলকে মোহিত করেছে। ইতিমধ্যে ছাত্রীগুলি মমর সহায়ত বিভিন্ন আকর্ষণীয় সা সামগ্রী প্রস্তুত করবলে সক্ষম হয়েছে। লকডাউনের সময়খিনি বহুতর আমনিদায়ক যদিও বহুতে ইয়াতে সৃষ্টিশীল কর্মরে নিজের প্রতিভা প্রদর্শন করবলে সক্ষম হয়েছে। আর মই এগারী ছাত্রীক দেখাব বিচারিছো বর্ণালী রায়। আর বর্ণালী রায় এই লকডাউনের সময়ত মমর সহায়ত এই আকর্ষণীয় এই সা সামগ্রী প্রস্তুত করা পরিলক্ষিত হয়েছে। অতি আকর্ষণীয় আর অভয়পুরী মহাবিদ্যালয় চতুর্থ ষান্মাসিকর ছাত্রী বর্ণালী রায় এই কি ধরনের এই কাম কাজের প্রতি আকর্ষিত হল বা কেনে ধরনের এই সামগ্রী সমূহ বনার কথা চিন্তা চর্চা করলে মানে জানিব খুঁজিম কি ধরনের চিন্তা করলে বা কেন এইখিনির প্রতি আকর্ষিত হলাম? মই আগতে ইউটিউবত দেখা পাইছিলোঁ এইটো মমেদি বনোৱা প্ৰস্তুত কৰা বস্তুটো। তো লকডাউনৰ টাইমত এনেও কাম একো নাই আৰু কলেজো বন্ধ, তো মই ভাবিলোঁ যে মমেদি কিবা এটা বনাম। তো মই এইটো বনাইছোঁ। কেনেকৈ ধৰণে প্ৰস্তুত কৰা হয় এইটো? টপটো চিমেণ্ট আৰু কাপোৰৰে তৈয়াৰী আৰু এইবিলাক এই কাটাবিলাক বগৰী কাটা হয় আৰু যিটো মম সেইটো জ্বলোৱা হয় যে মম সেইটো আৰু সৰুতে যে মম পেঞ্চিল ব্যৱহাৰ কৰিছিলোঁ তাৰে পিংক কালাৰটো মই ইয়াতে দি দিছোঁ। মম এইদৰে মমবাতি এইদৰে ইয়াতে বাতিটোত ইয়াতে গলোৱা হ'ল আৰু এইখিনি সামগ্ৰী ইয়াতে সুন্দৰ আকাৰত এইধৰণে প্ৰস্তুত কৰা হ'ল। আচলতে বৰ্ণালীয়ে খুব সুন্দৰ সৰুৰে পৰাই আৰ্ট কৰে আৰু সেই আৰ্টৰ তেওঁ কৰি থকাৰ লগতে লকডাউনৰ সময়ত যিহেতু ঘৰতে আবদ্ধ হৈ থাকিব লগা হ'ল সেই সময়ত মমৰে এইদৰে সা সামগ্ৰী প্ৰস্তুত কৰা পৰিলক্ষিত হ'ল আৰু যাৰ কাৰণে ছাত্ৰীগৰাকী ইতিমধ্যে দৃষ্টি আকৰ্ষণ কৰিছে। তুমি আৰু কি কি কৰা? আৰু কাগজৰে তৈয়াৰী খৰাহী আৰু মোজাৰে ব্যৱহাৰ কৰা যিবিলাক মানে অলাগতিয়াল তাৰে সৰু পুতলা আৰু ডুডল আৰ্ট কৰোঁ আৰু এইসমূহ দেখাব বিচাৰিছোঁ ঘৰত। এইসমূহ আৰ্ট বৰ্ণালী নিজেই কৰিছে। সৰুৰে পৰা যিহেতু ছবি অঁকাৰ প্ৰতি ৰাপ আছিলে গতিকে এই ধৰণৰ ছবি আঁকি আহিছিলে, বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ছবি আঁকিছিলে আৰু পৰৱৰ্তী সময়ত লকডাউনৰ সময়ত নতুনকৈ কিবা কৰাৰ এটা চিন্তা চৰ্চা আহে আৰু
সেই অনুসৰি তেওঁ ঘৰত থাকি এই মমৰে এই সামগ্ৰী প্ৰস্তুত কৰিবলগীয়া হয় আৰু যিসমূহ দেখিবলৈ পাইছে অতি আকৰ্ষণীয় ৰূপত সুন্দৰ সুন্দৰ মমৰ সামগ্ৰী প্ৰস্তুত কৰিছে আৰু ছাত্ৰীগৰাকী ইতিমধ্যে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। বান খহনীয়াৰ লগতে চহা কৃষকৰ সন্মুখত নতুন প্ৰত্যাহ্বান। সজাল ধৰিবলৈ লোৱা শস্য পথাৰৰ ধৰা এফালৰ পৰা ধ্বংস কৰি নিছে কীটে। লখিমপুৰৰ পথাৰত টোপলি কটা চৰহা আৰু কেও খোৱা পোকে বিঘা বিঘা শেষ কৰিছে সজাল ধৰা ধান। এই দুৰ্যোগৰ সময়ত কৃষকৰ ওচৰত নাই থিয় হোৱা বিয়াগুম কৃষি বিভাগ। পথাৰলৈ চাই হুমুনিয়া কাঢ়িছে দুৰ্ভগীয়া কৃষকে। ৰ'দ বৰষুণ কাটি কৰি সেউজীয়া কৰি তোলা চহা কৃষকৰ যি সপোন সেয়া থানবান হ'বলৈ গৈ আছে। মই বৰ্তমান উপস্থিত আছোঁ লখিমপুৰ জিলাৰ বিহপুৰীয়া কৃষিখণ্ডৰ অধীনস্থ কন্দলী পথাৰত আৰু কন্দলী পথাৰত দেখিবলৈ পোৱা যায় বৰ্তমান যে সেউজীয়া হ'বলৈ ধৰা যিদৰা ৰোৱা যিসমূহ ধান সেইসমূহ এফালৰ পৰা কীটে এফালৰ পৰা ধ্বংস কৰি নিছে। টোপলি কটা, কেও খোৱা বা চৰহা পোক সকলোখিনি জাউৰে জাউৰে পৰিছে এই ৰোৱাডৰাত আৰু এফালৰ পৰা ৰোৱাসমূহ খাই ধ্বংস কৰি নিবলৈ ধ্বংস কৰি আছে। আৰু এক কথাত ক'বলৈ গ'লে যে যিমানেই পোকে ইয়াত উপদ্ৰৱ চলাইছে সিমানেই কৃষকৰ সেউজীয়া যি সপোন, মনৰ সপোন, হৃদয়ৰ সপোন সকলোখিনি যেন শেষ হ'বলৈ ওলাইছে, থানবান হৈ গৈছে। মোৰ লগত একাংশ কৃষক আছে, তেওঁলোকৰ লগত কথা পতাৰ যত্ন কৰিম আৰু এই মুহূৰ্তত হয়তো কৃষকসকলৰ মৰ্মবেদনা এয়া, কিন্তু তেওঁলোকক সকাহ দিবৰ কাৰণে চৰকাৰী এটা বিভাগ আছে, কৃষি বিভাগ। সেই কৃষি বিভাগৰ চেহেৰাই দেখা নাই এইসকল কৃষকে। কি ক'ব, কি কি কিমান ধান আপোনাৰ অনিষ্ট হ'ল? মই দুপুৰামান খেতি কৰিছিলোঁ, প্ৰায় নষ্টই হৈছে আৰু। কিন্তু আপোনালোকৰ মুখত যিটো শুনিছোঁ কৃষি বিভাগ বুলি, আজিলৈকে আমাৰ পথাৰত আজিলৈকে দেখা নাই, কোনো আজিলৈকে সাৰো পোৱা নাই বোলে শুনি আহে বুলি শুনিছোঁ, কিন্তু হ'লেও আজিলৈকে পোৱা নাই। আৰু কীটনাশকটো আপোনাৰ কি ক'ম আৰু, উপায় নাই মানে, নিজেই দেখিছেই গোটেই শেষ কৰি গৈছে এফালৰ পৰা। কীটনাশক আমি আজিলৈকে পোৱা নাই। শাওন মাহতে যদি ৰোৱাসমূহ পোকে খাই দিয়ে তেতিয়াহ'লে ফল পাবগৈ জানো? আশানুৰূপ ফল নহ'ব, হ'বগৈ আৰু। ধৰি লওক আমি যিমানখিনি মানে আমাৰ কষ্ট হয় বা যিখিনি আমাৰ খৰচ হয় সেইখিনি আমাৰ নোলাগে, মানে আমি খুব কম পৰিমাণৰ মানে আশানুৰূপ ফল নাপাওঁ আমি। আৰু নিতান্তই ক'ব লাগিব যে এই পথাৰখনে কৃষকসকলৰ মুখত হাঁহি দিয়ে, বছৰটোৰ ভাতমুঠি দিয়ে, কিন্তু এই পথাৰখন যেতিয়া পোকে শেষ কৰি পেলাব তেতিয়াহ'লে কৃষকসকলে স্বাভাৱিকতে হুমুনিয়া কাঢ়িব লাগিব। মোৰ লগত যথেষ্ট সংখ্যক কৃষক আছে, তেওঁলোকৰ লগতো কথা পতাৰ যত্ন কৰিম আৰু সমানে সমানে অসমৰ বিয়াগুম যি কৃষি বিভাগ আছে তেওঁলোকৰ আচল স্বৰূপটো দেখুৱাবলৈ যত্ন কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব যে দেখিছোঁ ৰোৱা এফালৰ পৰা খাই শেষ কৰি পেলাইছে। হয়, এতিয়া যেনিয়ে চাই আপুনি পথাৰখিনিত, আপুনি চাওক এফালৰ পৰা চাই যাওক, যেনিয়ে চাই খালি অকল চৰহা আৰু টোপোলা কটা পোকে মানে যথেষ্ট আমাক মানে অনিষ্ট কৰিছে। আৰু আমাৰ প্ৰতিকাৰ কি কৰিছে আপোনালোকে, ঔষধ পাতি কিবা দিছে? ঔষধ পাতিৰ বিষয়ত আমাৰ কৃষি বিভাগেহে জানে, সেইটো তাতেই আছে, আমাৰ ওচৰলৈ আজিলৈকে আৰু মানে পোৱাহি নাই। কৃষি বিভাগৰ কোনো এজন আহি আমাক মানে এই কীটনাশকৰ বিষয়ে বা আমাৰ এই ৰোৱাখিনি কেনেধৰণে কি কৰিলে আমি মানে উপকৃত হ'ম সেই বিষয়ে কিবা পৰামৰ্শ দিবলৈ এজনো আজিলৈকে। হয়, অতি দুৰ্ভাগ্যজনক কথা যে কৃষি বিভাগৰ ফালৰ পৰা যি কীটনাশক সেয়াটো যোগান ধৰা নাই। কি ধৰণৰ, কেনেকুৱা ধৰণৰ কীটনাশক ব্যৱহাৰ কৰিলে এই ধ্বংসকাৰী কীটবিধ নাশ কৰিব পাৰিব সেই সম্পৰ্কেও দিহা পৰামৰ্শ দিবৰ কাৰণে বৰ্তমানলৈকে কৃষি বিভাগ টিকৰা স্থাপন কোভিড কেয়াৰ চেণ্টাৰ 300 বিচনাযুক্ত কোভিড কেয়াৰ চেণ্টাৰ স্থাপন কৰা হৈছে। আজি মুকলি কৰা হ'ব কোভিড কেয়াৰ চেণ্টাৰটো। ডিব্ৰুগড়ত বৰ্তমানলৈ 1576 জন কৰোণাত আক্ৰান্ত হৈছে আৰু ডিব্ৰুগড় খনিকৰত ইতিমধ্যে স্থাপন কৰা হৈছে কোভিড কেয়াৰ চেণ্টাৰ। 300 বিচনা থাকিব, তাত সকলো সুবিধাই উপলব্ধ হ'ব। দেখুৱাইছোঁ দৃশ্য, 300 বিচনাযুক্ত কোভিড কেয়াৰ চেণ্টাৰ ইতিমধ্যে স্থাপন কৰা হৈছে ডিব্ৰুগড়ত আৰু আজি মুকলি কৰা হ'ব কোভিড কেয়াৰ চেণ্টাৰটো। ইতিমধ্যে ডিব্ৰুগড়ত যিহেতু কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে আৰু তাৰ পৰিপ্ৰেক্ষিতত কোভিড কেয়াৰ চেণ্টাৰ ইতিমধ্যে খনিকৰত সাজু কৰি তোলা হৈছে, আজি মুকলি কৰা হ'ব। ইতিমধ্যেই ডিব্ৰুগড়ত 1576 জন কৰোণাত আক্ৰান্ত হৈছে আৰু খনিকৰত সাজি উলিওৱা হৈছে এটা কোভিড কেয়াৰ চেণ্টাৰ। ডিব্ৰুগড়ত এনেধৰণে সাজি উলিওৱা হৈছে এই 300 বিচনাযুক্ত কোভিড কেয়াৰ চেণ্টাৰটো। বাক্সাৰ তামোলপুৰৰ হাঁহকাটা বালাবাৰীত পাগলাদিয়া নদীৰ বানৰ সংহাৰী ৰূপ। বাঢ়নী পানীয়ে ছিঙিলে পাগলাদিয়া নদীৰ পূব প্ৰান্তৰ বান্ধ, কেইবাখনো গাঁও জলমগ্ন। ভূটান পাহাৰৰ পৰা বৈ অহা পানীয়ে বাগলাদিয়া নদীত সংহাৰী ৰূপ ধাৰণ কৰাত পূব প্ৰান্তৰ বান্ধটো ছিঙি যায়। ফলত নৈখনৰ পানীয়ে গাঁওকেইখনৰ প্ৰৱেশ কৰে আৰু সমগ্ৰ গাঁৱৰ লগতে ইয়াৰ বিস্তীৰ্ণ অঞ্চল বুৰাই পেলায়। গাঁওবাসীৰ ঘৰ বাৰী, পুখুৰীৰ লগতে বৃহৎ এলেকাৰ কৃষিভূমি বানপানীয়ে বুৰাই পেলায়। তামোলপুৰত এনেদৰে দেখিবলৈ পোৱা গৈছে যে বানৰ সংহাৰী ৰূপ, য'ত ইতিমধ্যে বহুসংখ্যক লোকৰ ঘৰ বাৰী এনেদৰে
পানী প্রবলত পৰিছে ইতিমধ্যে পাগলাদিয়া নদীৰ মঠাউৰি বানে ছিঙাৰ পিছতে এতিয়া এনেদৰে বহুকেইখন গাঁৱৰ ভিতৰলৈ পানী সোমাই গৈছে য'ত বৰ্তমান গাঁওবাসীৰ যাতায়াতৰ ব্যৱস্থা নোহোৱা হৈ পৰিছে দলং সকলো বাট পথ উটি যোৱাত এতিয়া হাহাকাৰ অৱস্থা বিৰাজ কৰিছে কণ কণ শিশুৰ লগতে মহিলাসকল যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে এই পানীৰ ফলত আমাৰ এই পুকপাৰৰ পাগলদিয়াৰ পুকপাৰৰ যিটো মাথাউৰি আছিল সেইটো ভাঙি পেলাই আমাৰ এই অঞ্চলটো গোটাই জলমগ্ন হৈ গেল ধৰক দক্ষিণ হাঁহকাটা বুলি কৈ অমেয়াপুৰ কাঁহীবাৰী এইখন গোটাই প্লাবিত হৈ গৈছে পানৰ ঘৰত কমৰক বুলি পানী হৈছে ককলক বুলি এনেকুৱাকৈ হৈ পেলাই বিভিন্নজনৰ ক্ষতি হৈছে খেতি পথাৰটো আৰু কিমান কিছু হিচাপে নাই আৰু এইটো কি নদী পাগলদিয়া নদী এইটো পাগলদিয়াৰ এই পুকপাৰৰ মাথাউৰি এইটো আমাৰ এইটো ভাঙি পেলাই আমাৰ যথেষ্টই ক্ষতি হৈছে ইয়াত এই মাটিটো ছিঙি গৈছে ছিঙি যায় মোটামুটি হাঁহকাটাৰ দক্ষিণ চপাটো উমিয়াপুৰ চাপাতল কাঁহীবাৰী এইখিনি গোটেই আমাৰ ধান খেতি কাইলৈ ইছলামধৰ্মী লোকসকলৰ পবিত্ৰ ঈদ উজ্জোহা কিন্তু এইবাৰ কৰোণা ভাইৰাছৰ ভয়াৱহ সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত হ্ৰাস পাইছে ঈদৰ উৎসাহ মৰাণতো দেখা গৈছে একেই পৰিৱেশ মৰাণ দৈনিক বজাৰৰ সন্মুখত বহা ঈদৰ বজাৰ সেমেকা সেইদৰে ব্যৱসায়ীসকলৰ বিক্ৰীও তেনেই নগণ্য উল্লেখ্য যে মৰাণতো ইতিমধ্যে কৰোণা ভাইৰাছে ঘন সংক্ৰমণৰ ৰূপ ধাৰণ কৰাত ঈদ পালনৰ ক্ষেত্ৰত স্থানীয় প্ৰশাসনে কঠোৰ নিষেধাজ্ঞা জাৰি কৰিছে সেই অনুসৰি মছজিদসমূহত ইমামসহ কেৱল তিনিজন লোকেহে ঈদৰ নামাজ পঢ়িব পাৰিব বাকীসকলে ঘৰতে পালন কৰিব লাগিব ঈদ এনেধৰণৰ নীতি নিয়মৰ মাজতে মৰাণৰ ইছলামধৰ্মী লোকসকলে পালন কৰিব ঈদ আগবঢ়াইছো মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা ৰিপৰ্ট হয় কাইলৈ ইছলাম ধৰ্মাৱলম্বীসকলৰ পবিত্ৰ উৎসৱ ঈদ উজ্জোহা উপলক্ষে সমগ্ৰ ৰাজ্যতে দেখা গৈছে ব্যাপক ব্যস্ততা আৰু কিন্তু পূৰ্বৰ দৰে উৎসাহ নাই যদিও ৰাইজসকল ব্যস্ত হৈ পৰিছে ঈদ উজ্জোহা উপলক্ষে আৰু মই আছোঁ বৰ্তমান মৰাণৰ এখন বজাৰত ঈদৰ বজাৰত আৰু দেখা গৈছে পূৰ্বৰ দৰে যেনেধৰণে বজাৰ সমাৰ হৈছে তেনেধৰণৰ উৎসাহ উদ্দীপনা নাই কিন্তু যিহেতু বজাৰ কৰিবই লাগিব আৰু ঈদৰ বজাৰ আৰু মোৰ ওচৰতে এজন দোকানী আছে মই তেখেতৰ পৰা কথা ক'বলৈ চেষ্টা কৰিম এইবাৰ ঈদৰ বজাৰ একেবাৰে নেহেঙীয়া হৈছে মানে হোৱাই নাই বুলি ক'ব পাৰি যিটো আগত মানে বানপানী কৰোণাই মানে আমাক একেবাৰে ডুবাই মাৰিলে নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে কৰোণাতংক আৰু লকডাউন আৰু এফালে বানপানী ইয়াৰ মাজতে ঈদৰ প্ৰস্তুতি চলিছে ঈদৰ প্ৰস্তুতি দুংগত কৰি তুলিছে আৰু মোৰ ওচৰতে আছে ইছলাম ধৰ্মৰ এজন সচেতন ব্যক্তি আপোনাৰ ওচৰত কেনেধৰণে আপোনালোকে প্ৰস্তুতি চলাইছে এইবাৰ পোনপ্ৰথমে মই নিজে এদিনত হৈ অহাকালি ঈদ উল জোহাৰ শুভেচ্ছা অসমবাসীলৈ জনাইছোঁ লগতে এবাৰ আমাক স্থানীয় প্ৰশাসনে যিখিনি নিৰ্দেশনা জাৰি কৰিছে যিহেতু আমাৰ 22খনমান মছজিদ আছে মছজিদৰ নিৰ্দেশনা কিছু জাৰি কৰিছে যিহেতু ইমামসহ তিনিজনকে মছজিদসমূহ নামাজ পঢ়িব পাৰিব তাৰ উপৰি আমাৰ যিখিনি কোৰবানী হ'ব কোৰবানী দৃশ্যসমূহ যাতে ছ'চিয়েল মিডিয়াত প্ৰচাৰ নকৰে সৰু ল'ৰা ছোৱালী যাতে সামগ্ৰীসমূহ বিতৰণ নকৰে আৰু পেলনীয়া সামগ্ৰী দগাতত পুতি থ'বলৈ অনুৰোধ জনাইছে আৰু এইখিনিকে ৰাইজক আমি জনাই এবাৰ অনুষ্ঠানিকভাৱে ঈদ পালন কৰিম বুলি ৰাইজে প্ৰতিশ্ৰুতি দিছে এইখিনিয়ে এবাৰ আমাৰ আৰু সকলো ৰাইজলৈ নিউজ এইটিনৰ তললৈ আকৌ ঈদৰ শুভেচ্ছা এবাৰ জনালোঁ ৰাইজৰ মাজত কেনেকুৱা দেখা গৈছে উৎসাহ এবাৰ যিহেতু লকডাউনৰ আৰু বানপানী মই বিশ্ব কৰোণাৰ মহামাৰীৰ যি দেখা গৈছে তাৰ প্ৰতি ৰাইজে স্থানীয় অনুষ্ঠানিকভাৱেই কৰিব আৰু ইমান বিক্ৰী বাৰ্তাও নাই যিহেতু মানুহৰ মাজত ইমান উৎসাহো নাই যিহেতু ঘৰে ঘৰে আৰু এবাৰ ঈদ পালন কৰিম সেইখিনিয়ে আৰু ধন্যবাদ জনাইছোঁ সঁচাকৈয়ে যে যি কৰোণাতংক লকডাউন আৰু বানপানীয়ে হেমেক ম্লান কৰি পেলাইছে ঈদৰ বজাৰ আৰু মোৰ ওচৰতে আনজন দোকান ব্যৱসায়ী আছে আপোনাৰ ওচৰলৈ আহিছোঁ বজাৰ বৰ ভাল নহয় আৰু এইবাৰ মানুহ চবেই মাল কম আনিছে আৰু সেইটো কাৰণে বজাৰটো বৰ ভাল নাই হোৱা আৰু এই ঈদৰ সমস্যা লকডাউন বচাই ঈদ কৰিব কৈছে মছজিদত তিনিটাকৈ পঢ়িব কৈছে আৰু ব্যক্তিগত ঘৰত থাকি পেলাই পঢ়িব কৈছে হয় ধন্যবাদ জনাইছোঁ আৰু এয়াই হৈছে মৰাণৰ মৰাণ নগৰৰ দৃশ্য মৰাণ নগৰত এনেধৰণে ঈদৰ বজাৰ আৰু ঈদৰ প্ৰস্তুতি চলিছে।